এখন ডাঙৰ গুৰুত্বপূৰ্ণ খবৰ লৈছো আপোনালোকৰ মাজলে ভেটো সম্পূৰ্ণ একলৈ চাই দিব বন্ধুসকল কৃষকসকলৰ কাৰণে এখন গৈ ডাঙৰ গুৰুত্বপূৰ্ণ খবৰ আহিছে ৰাজ্যৰ যিসমূহ কৃষক আছে তেওঁলোকে এই গুৰুত্বপূৰ্ণ খবৰটো এবাৰ মন দি চাব আপোনালোকৰ কাৰণে এখন গৈ ডাঙৰ গুৰুত্বপূৰ্ণ ভাল খবৰ আহিছে কেন্দ্ৰীয় চৰকাৰৰ তৰফৰ পৰা এই গুৰুত্বপূৰ্ণ খবৰটো আহিছে বন্ধুসকল যদি আপোনালোকে পি এম কিষাণ আঁচনিৰ জৰিয়তে টকা লাভ কৰিব বুলি ভাবি আছে তেনেহ'লে এই গুৰুত্বপূৰ্ণ খবৰটো চাব এইবাৰ আপোনালোকৰ কাৰণে এখন ডাঙৰ গুৰুত্বপূৰ্ণ ভাল খবৰ আহিছে আপোনালোকে টকা বেছিকৈ লাভ কৰিব পি এম কিষাণ আঁচনিৰ জৰিয়তে যিসকল কৃষক আছে তেওঁলোকে এই টকাসমূহ লাভ কৰিব বন্ধুসকল যিসকল কৃষক আছে প্ৰত্যেকটো বছৰতে পি এম কিষাণ আঁচনিৰ জৰিয়তে কেন্দ্ৰীয় চৰকাৰে তেওঁলোকৰ বেংক একাউণ্টত 6,000 কৈ টকা ট্ৰেঞ্চফাৰ কৰি দি দিয়ে কিন্তু এতিয়াৰ পৰা আপোনালোকৰ বেংক একাউণ্টত 6,000 টকাৰ সলনি 12,000 কৈ টকা সোমাব বন্ধুসকল প্ৰত্যেকটো বছৰতে আপোনালোকে 12,000 কৈ টকা লাভ কৰিব লগতে প্ৰত্যেকটো ইনষ্টলমেণ্টতে আপোনালোকে 4,000 কৈ টকা লাভ কৰিব এই ভিডিঅ'টোৰ মাধ্যমত আপোনালোকে সম্পূৰ্ণ অভিজ্ঞতা জানিব পাৰিব ভিডিঅ'টো চাই থাকিব লগতে যদি আপোনালোকে অনলাইন চাম ইউটিউব চেনেলটোত আজি নতুনকৈ আছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে এই ভিডিঅ'টো লাইক নকৰিলে প্লিজ এতিয়াই লাইক কৰিব তো বলক আজিৰ ভিডিঅ'টো বন্ধুসকল ৰাষ্ট্ৰীয় সংবাদ মাধ্যমত এই নিউজটো প্ৰকাশ কৰিছে নিউজ 18 হিন্দী নামৰ নিউজ পেপাৰটোৱে এই তথ্য প্ৰকাশ কৰিছে দেখিবলৈ পাইছে কিষাণকে লিয়ে খুচখবৰী অৰ্থাৎ কৃষকসকলৰ কাৰণে এখন ডাঙৰ গুৰুত্বপূৰ্ণ ভাল খবৰ ইউপি পাঞ্জাৱত যি বিধানসভাৰ নিৰ্বাচন হ'ব সেই নিৰ্বাচনৰ আগতে আপোনালোকৰ টকা ডাবল হৈ পৰিব অৰ্থাৎ পি এম কিষাণৰ যি টকা আছে সেইটো ডাবল হৈ পৰিব 2,000 কৈ টকাৰ সলনি আপোনালোকে 4,000 কৈ টকা লাভ কৰিব প্ৰত্যেকটো কিস্তিতে অকল ইয়াতে দেখিবলৈ পাইছে কিষাণসকল অৰ্থাৎ যিসকল কৃষক আছে তেওঁলোকৰ টকা ডাবল হৈ পৰিব প্ৰধানমন্ত্ৰী কিষাণ সন্মান নিধি যোজনাৰ জৰিয়তে কৃষকসকলক আৰ্থিক সাহাৰ্য প্ৰদান কৰা হয় বন্ধুসকল 2022 চনৰ আগতে ইউপি লগতে পাঞ্জাৱ বিধানসভাৰ নিৰ্বাচন হ'ব সেই নিৰ্বাচনৰ আগতে আপোনালোকৰ বেংক একাউণ্টত 4,000 কৈ টকা সোমাব 2,000 টকাৰ সলনি বন্ধুসকল লগতে 15 ডিচেম্বৰত যি টকা আহিব সেইটো আপোনালোকৰ বেংক একাউণ্টত 2,000 টকাৰ সলনি 4,000 কৈ টকাও আহিব পাৰে বন্ধুসকল ইয়াতে দেখিবলৈ পাইছে মিল শাক্তেহে 6,000 ৰূপেকে জাগাত 12,000 ৰূপে অৰ্থাৎ 6,000 টকাৰ সলনি আপোনালোকে 12,000 কৈ টকা লাভ কৰিব পাৰে মিডিয়া ৰিপৰ্ট অনুসৰি এই তথ্যটো প্ৰকাশ কৰা হৈছে আপোনালোকৰ বেংক একাউণ্টত 6,000 টকাৰ সলনি আপোনালোকৰ বেংক একাউণ্টত 6,000 কৈ টকাৰ সলনি 12,000 কৈ টকা আহিব পাৰে বন্ধুসকল আপোনালোকে নিশ্চয় এতিয়া জানিব পাৰিছে যে কেন্দ্ৰীয় চৰকাৰৰ তৰফৰ পৰা এই গুৰুত্বপূৰ্ণ খবৰটো আহিছে লগতে বিহাৰৰ কৃষি মন্ত্ৰীয়ে বিত্তমন্ত্ৰী আৰু কৃষি মন্ত্ৰীৰ লগতে এই সন্দৰ্ভত কথা পাতিছে ইয়াতে কোৱা হৈছে যে পি এম কিষাণ কি ৰাশি ডাবল হনে কি তব বল মিলা যাব বিহাৰ কে কৃষি মন্ত্ৰী অমৰেন্দ্ৰ প্ৰতাপ সিংহনে দিল্লী মে কেন্দ্ৰীয় কৃষি মন্ত্ৰী নৰেন্দ্ৰ সিং তোমৰ আৰু বিত্ত মন্ত্ৰী নিৰ্মলা সীতাৰমন সে মুলাকাত কি দি অৰ্থাৎ এই বিষয়ে যেতিয়া কথা কৈছে তাৰ পিছতে প্ৰধানমন্ত্ৰী কিষাণ সন্মান নিধি যোজনাৰ যি 2,000 সলনি 4,000 কৈ টকা পাব সেইটোৰ ওপৰত অলপ বল প্ৰয়োগ কৰা হৈছে লগতে এই বিষয়ত কেন্দ্ৰীয় চৰকাৰে যদিও এতিয়ালৈকে কথা পতা নাই কিন্তু আপোনালোকৰ বেংক একাউণ্টত হয়তো অতি সোনকালে এই টকাসমূহ আহিব তাৰ বিষয়ে কথা পাতিব পাৰে কেন্দ্ৰীয় চৰকাৰে লগতে বন্ধুসকল 15-25 ডিচেম্বৰৰ আগতে আপোনালোকৰ বেংক একাউণ্টত পি এম কিষাণ আঁচনিৰ 9 নাইবা 10 ইনষ্টলমেণ্টৰ টকা সোমাব বন্ধুসকল হয়তো আপোনালোকৰ বেংক একাউণ্টত 4,000 কৈ টকা সোমাব পাৰে বন্ধুসকল আপোনালোকৰ কাৰণে এটা গুৰুত্বপূৰ্ণ ভাল খবৰ আছিলে ইয়াৰ লগতে আপোনালোকে আপোনালোকৰ যিখন বেনিফিচিয়াৰী লিষ্ট আছে অৰ্থাৎ পি এম কিষাণ আঁচনিৰ লিষ্ট আছে সেইটো এবাৰ আপোনালোকে চেক কৰি লৈ ল'ব কিয়নো কেন্দ্ৰীয় চৰকাৰে পি এম কিষাণ আঁচনিৰ যিখন লিষ্ট আছে সেইটো অলপ সাল সলনি কৰিছে বন্ধুসকল আপোনালোকৰ কাৰণে এটা গুৰুত্বপূৰ্ণ ভাল খবৰ আছিলে বন্ধুসকল ভিডিঅ'টোৰ মাধ্যমত আপোনালোকক ইমানেই জনাব পাৰিলোঁ যদি ভিডিঅ'টো ভাল পাইছে লাইক কৰিব চেনেলটো ছাবস্ক্ৰাইব নকৰিলে প্লিজ এতিয়া ছাবস্ক্ৰাইব কৰিব পুনৰ লগ পৰাকৈ আজিলৈ বাই।